হ্যালো মাই ডিয়ার স্টুডেন্টস, তো আমি আলোচনা করে আছিলোঁ অনুশীলনী টু এ। তো আজি হ'ব টু এর বিৰ কেই নম্বৰৰ পৰা হ'ব? আজি 7 নম্বৰৰ পৰা হ'ব। ঠিক আছে, কি আছে? তো হ'ব এইটো পূৰণ কৰি দিব। 8 4 গুণ 32 টি মাইনাছ 7 4 গুণ 28 মাইনাছ 111 ইকুৱেল টু 3 5 গুণ 15 টি মাইনাছ 3 7 গুণ 21 প্লাছ 2 9 গুণ 18 টি মাইনাছ 2 11 22। ঠিক আছে, টি থকাকেইটা কেইটা প্লাছ 32 টি, ইটো মাইনাছত আছে, ইও মাইনাছত আছে, ইও মাইনাছত আছে, তেতিয়া কি হৈ যাব? মাইনাছ 139 হৈ যাব। সমান সমান 15 দি 18 দি 28 13 7 1 2 3 33 টি, ইও মাইনাছত আছে, ইও মাইনাছত আছে, তেতিয়ালৈকে মাইনাছ 43। তাৰপিছত কি হ'ব? টি থকা বোৰ এক চাইড কৰিব, টি কি আছে 32 টি, ইপিনে আহিলে কি হৈ যাব? মাইনাছ 33 টি ইকুৱেল টু মাইনাছ 43, ইপিনে কি হৈ যাব? মাইনাছত আছে, ইফালে আহিলে প্লাছ 139, এইটো কি হৈ যাব? মাইনাছ টি হৈ যাব। এইটো যিহেতু ডাঙৰ, মানে এই ডাঙৰ মানে কি ডাঙৰ মানে হৈছে কি, ইয়াৰ আগত যিহেতু মাইনাছ আছে আৰু এই 33 পৰা 32 গ'লে কিমান হ'ব? টি থাকিব, মানে 1 টি বা টি, তেতিয়াহ'লে 139ৰ পৰা 43 মাইনাছ হ'লে কিমান হ'ব? এতিয়া থাকিব 6, এতিয়া থাকিব 12, 12 86, মানে 86, মানে টি কৰিলে কিমান হ'ব? মাইনাছ 86, তো টিৰ মান কিমান হ'ব? মাইনাছ 86। ঠিক আছে, নেক্সট নেক্সটটোও চেম হয়, 8 নম্বৰটো চেম হয়। ঠিক আছে, 8 নম্বৰটো চেম হ'ব, 9 নম্বৰটো সহজ হ'ব, 10 নম্বৰটো চেম সহজে, 11 নম্বৰটো মই কৈ দিছোঁ। ঠিক আছে, 11 নম্বৰটো কৈছে কি? এক্স প্লাছ, তেতিয়াহ'লে হ'ব এক্স প্লাছ এক্স মাইনাছ 15 ইকুৱেল টু 538 মাইনাছ, এইটো ব্ৰেকেটৰখিনি আগতে কৰিব এক্স, তেতিয়াহ'লে এক্স মাইনাছ 15 প্লাছ 55, এক্স এক্স 2x মাইনাছ 15 ইকুৱেল টু 538 মাইনাছ এক্স মাইনাছ, এইখিনি কৰি দিব কিমান হ'ব? মাইনাছ প্লাছ 40 হৈ যাব। কেনেকৈ হ'ল? ইয়াৰ পৰা এইটো মাইনাছ কৰি দিছোঁ, 55ৰ পৰা 15 মাইনাছ হয় 2x মাইনাছ 15 ইকুৱেল টু 538 মাইনাছ এক্স প্লাছ মাইনাছে মাইনাছ 40, 2x ইফালে এক্সটো মাইনাছত আছে, ইফালে আহিলে প্লাছ এক্স 538 মাইনাছ 40 ই কি হৈ যাব? প্লাছ 15 হৈছে, এতিয়া হৈ যাব 3x ইকুৱেল টু, এইখিনি প্লাছ মাইনাছ কৰি দিব কিমান হ'ব? 538ৰ পৰা প্ৰথমতে কিমান দিব লাগিব? 40 মাইনাছ কৰিব লাগিব, তেতিয়াহ'লে 8 থাকিল, এইটো থাকিলে কিমান? 13 4 গ'লে কিমান হ'ব? 7 9 9, আৰু এইটো কিমান থাকিব? 4, তাৰপিছত ইয়াৰ দ্বাৰা কি 15 যোগ কৰিব লাগিব, 8 5 13 3 7 1 9 10 11 11 1 মানে কিমান থাকিব? 513, তেতিয়াহ'লে এক্স ইকুৱেল কিমান হৈ যাব? 513 ডিভাইডেড বাই 3, মানে এক্সৰ মান কিমান হ'ব? 513 ডিভাইডেড বাই 3 হৈ যাব। বা কাটাকাটি যদি যায়, কাটাকাটি কিমান দি যাব? 513 যাব, পাঁচে দি ইয়াক কেইবাৰ গ'ল? একবাৰ, এইফালে 2 আহিল 21, 7 3 গুণ 21 আৰু 3 গুণ 3 মানে কিমান হ'ব? এক্স ইকুৱেল টু 171 হৈ যাব, হৈছে 17 হৈ যাব, হৈছে নেক্সট। বাকীকেইটা হোমৱৰ্ক, তাৰপাছত আহিব 3 নম্বৰ, তাৰপিছত আহিব 12 নম্বৰ, 12 নম্বৰ কি হৈছে? 25 25x প্লাছ, এইখিনি পূৰণ কৰি দিব, তো 250ৰ লগত 28টো কি কৰি দিব? পূৰণ কৰি দিব, তো কিমান হ'ব? 25ৰ লগত 28 কি পূৰণ? 5 8 গুণ 40 শূন্য 7 4 2 8 গুণ 16 16 4 20 2 5 গুণ 10 0 7 1 2 2 গুণ 4 1 5 মানে 7000। ঠিক আছে, 7000 হ'ব মাইনাছ 28 এক্স, ইফালে থাকিব 6 5 9 5, 25 এইটো মাইনাছত আছে, 25ৰ পৰা 28 গ'লে কিমান হ'ব? মাইনাছ 3 এক্স, এতিয়া 6 5 9 5 এইটো প্লাছত আছে, ইফালে আহিলে মাইনাছ 7 0 0 0, তেতিয়াহ'লে মাইনাছ 3 এক্স
equal to it minus kodibo minus 700 bargi 6595 yuri minus kodim top tosor pass gole pass nor no gole huinno eto no nor pass gole sari yon hobo 4 minus 405 hobo minus minus cancel gal x equal to given hobo 405 by 3 eto 405 hobo jodi ami horon diu 3 di 3 gun 3 10 3 3 gun 9 3 3 gun 9 1 15 3 5 gun 15 ठीक है सेकेंड बार जाओ एक्सर मान हो 135 एक्स इक्वल टू ठीक है बाकी इतना सेम है ना के पूरे बारे बो ठीक है से बाकी इतना की ठेकेला अपना लोगों ने होमवर्क ठेकेला।